Namaskar, Swagatam. Good morning, 18 Olo Studio, Paraswita Goswami. Our Honitia breaking news. Jorhat, Chilani, Surar, Ghorar, Guhai, Ghor, Thapona Talat, Uthar Kora Hoise, Bandile, Bandile, Toka, Thapona Talat, Puti Thoa, Bosar, Uthar Kora Hoise, Toka, Kebatao, Bandile, Arokhiya, Greptar Kora, Onimes, Phoikyan, Amar, Surar, Ghorar, Pra, Uthar Kora Hoise, 3 Lakh, 80,000 Koi Toka, Nitul Gogoi, Amar, Antu, Surar, Pra, Uthar, 2 Lakh Toka, 21 September, Jorhat, Swastik, India, Amar, Bebohai, Protestant, Rupra, Topia, Logo, Silate, Hon. Scooted or had do it, you walk at Topia and Isil Brihat Proven at Han, Aroke, Hotanago, Joy to Onimes, Poikia, Aru Nitul Gogoi, Grepner Propisote Utar Jose, a Tokar Bundle. Jorhat, Sidonis Rock, Horror, Gutai, Bundle, Bundle Utar Jose Toka, Haponat a lot, and a rep put it for Bosat, Utar Kra Jose, Keba Bundle Toka. পৰা উদ্ধাৰ কৰা হৈছে 2 লাখ টকা 21 ছেপ্টেম্বৰত জৰহাটৰ সষ্ঠ ইণ্ডিয়া নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা থপিয়াই লৈ গৈছিল দুটা কচুৰে এই টকাখিনি স্কুটি দেখা এই দুই যুৱকে থপিয়াই নিছিল বৃহৎ পৰিমাণৰ ধন আৰু কি ঘটনাৰ লগত জড়িত অনিমেষ হৈকিয়া আৰু নিতুল গগৈ গ্ৰেপ্তাৰ কৰাৰ পিছতেই এই টকাখিনি উদ্ধাৰ হৈছে কিমান টকা আছিল বেগত 6 লাখ টকা আছিল এটা পইচাখিনি কত থলি পইচা মুছ 1 লাখ ললো লগটো 5 ইটো বাকিটো লগটো দিলে লগটো কোন লগটো ধেমা দি তাক ধইলে আজি কোত পলাই বলি পলাই পলাই ধইল মই কালি ধইল মই কোত পলাইছিল গুৱাহাটী এতে মই ধেমা দি গৈছিল এনএল পেট্রোল পাম্পৰ ডকাইত কাণ্ডটা সংঘটিত হৈছিল সেইটো তোমালোক জড়িত হৈছে বুলি কৈছে জড়িত নাই হয় এটো কিমান আগতে কিমান ডকাইত কৰিছে এনেকে নাই এটো ফার্স্ট টাইম ফার্স্ট টাইম 6 লাখ টকা মান মানটোক মারপিট কৰিছিল নে নাই কৰা বেকটো টানি লৈ গৈছিল গলে মানজন কোৰ কি কথা গম নাপাও কোৰ পৰ উঠাইছিল পইচাটো গৰালি গৰালি বা কে গধুলি নে দিনতে গধুলি কোৰ আছে খাব খান তাহন দি নিলো আৰু সমগ্র ঘটনা খৰফৰ খেউটা খবৰ জানিবলৈ পুনপতেক গছু জৰহাটৰ সাংবাদিক গৌতম বৰা কাখলৈ গৌতম বৰা জৰহাট আৰক্ষীৰে খাপলে বুলি কব লাগিব চিলনিছৰ উপদ্ৰৱ ইতিমধ্যে সমগ্র ৰাজ্য জুৰি আৰু সেই সময়ছতে চিলনিছৰ জৰহাটত দুটাকৈ গ্ৰেপ্তাৰ কৰা হৈছে আপোনাৰ পৰা অধিক জানিব বিচাৰিছো কেনেদৰে চলিছিল অভিযান আৰু কেনেদৰে অভিযান চলাই ধেমাজিৰ পৰা এই চিলনিছৰ দলটো গ্ৰেপ্তাৰ কৰা হ'ল হয় নিশ্চয়কৈ রশ্মিতা যেহেতু শারদীয় দুর্গোৎসব আহি আছে আর উৎসবের বতর শরৎকালের লগে লগে আরম্ভ হব আর তেতিয়া দেখা যায় যে রাজ্যের বাহিরের পৰা বা অসমৰ বিভিন্ন প্রান্তর পৰা উজনি অসমলৈ এনে ধরনের চিলনি চোরর দলের আগমন ঘটে আর সেয়ে যোরহাট আরক্ষী অবশ্যই ধারাবাহিক সফলতা লাভ করেছে এনে ধরনের যিসমূহ অপরাধী আছে আর তেনে ধরনের আজিরপা মাত্র 3-4 দিন পূর্বে যোরহাট নগর গোড়ালির পৰা সন্ধিয়াপরত স্বস্তিক ইন্ডিয়া নামৰ ব্যৱসায় প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীসকলে দোকান বন্ধ কৰি তেওঁলোকৰ দিনটোৰ যি সংগ্ৰহ হোৱা ধন সেয়া লৈ যাব খোজোতেই এখন স্কুটিত অহা দুজন যুৱকে থপিয়াই সেই ধনৰ টোপোলাটো লৈ গৈছিলে আৰু যোৰহাট আৰক্ষীয়ে যোৰহাট সদৰ আৰক্ষীয়ে তৎপৰতে অনুসন্ধান চলাই ইতিমধ্যে দুজন যুৱকক কৰায়ত্ত কৰিছে আৰু তেওঁলোকৰ ঘৰৰ পৰা সেই ধনখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে 5,80,000 টকা বৰ্তমানলৈকে উদ্ধাৰ হৈছে আৰু যিগৰাকী পটীয়া গাঁৱৰ যিগৰাকী যুৱক সেই অনিমেষ নামৰ যুৱকজনৰ বাসগৃহৰ যি গোঁসাই ঘৰ আছিলে গোঁসাই ঘৰ থাপোনাৰ তলত অতি সুন্দৰভাৱে পুতি থোৱা অৱস্থাত 3 লাখ টকা আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু গতিকে আৰক্ষীয়ে সকলোকে সতৰ্ক কৰি দিছে যে যিহেতু শাৰদীয় উৎসৱৰ বতৰ আহি আছে আৰু তাৰ সেই সময়তে যদিহে কোনো লোকে বেংকৰ পৰা ধন উলিয়ায় বা কোনো অধিক টকাৰ লেনদেন কৰিবৰ বাবে লৈ যায় তেনেহ'লে অতিকৈ সতৰ্ক হ'বৰ বাবে আহ্বান জনাইছে গৌতম সন্ধিয়াৰ সময় আছিল আৰু স্কুটি ধন লৈ উধা হৈছিল এই দুজনীয়া যি যুৱকৰ দলটো কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে গতিকে কি সূত্ৰ আৰক্ষীয়ে লাভ কৰিছে স্কুটিৰ নম্বৰ বা কোনো লোকে অভিযোগ আনিছিল বা যিহেতু অভিযোগ তেওঁলোকে গোচৰ ৰুজু কৰিছিল আৰক্ষীৰ ওচৰত কিন্তু কেনেধৰণে গ্ৰেপ্তাৰ কৰা হ'ল সেই সন্দৰ্ভত কিবা জানিব পৰা গৈছে নেকি কেনেদৰে গম পালে যে দুইজনেই জড়িত হৈ আছে এই চুৰিকাণ্ডৰ সৈতে হয় হয় হয়
হয় নিশ্চয়কৈ রশ্মিতা, যে যেহেতু যোরহাট নগরের প্রাণকেন্দ্র গোড়ালি যে ব্যবসায়িক অঞ্চল, সেই ব্যবসায়িক অঞ্চলেরপরা অঞ্চলতে ঘটনা সংঘটিত হয়েছিল, আর যেহেতু যোরহাট গোড়ালির ব্যবসায় প্রতিষ্ঠান সমূহের প্রায় ভাগতে সিসিটিভি ক্যামেরা আছে, আর দোকান সমূহের সম্মুখত ভাগতো তেনে ধরনের সিসিটিভি ক্যামেরা আছিল, আরক্ষীয়ে যে স্থানত ঘটনা সংঘটিত হয়েছিল দোকানের সম্মুখেরপরা স্বস্তিক ইন্ডিয়া নামের ব্যবসায় প্রতিষ্ঠানখনের, তার সমীপত থাকা সকলখিনি সিসিটিভি ফুটেজ পরীক্ষা করেছিল, আর তেতিয়াই সেই যুবক দুজনের দৃশ্য সিসিটিভিত বন্দী হয়ে থাকা ক্লোজ সার্কিট ক্যামেরাত বন্দী হয়ে থাকা পাইছিল, আর মুখায়ব আরক্ষী অনুসন্ধান করার অন্ত জানিব পারে যে এগারী যুবক পটিয়া গাঁর, আর সেইটাই হয়েছিল ক্লু, আর সেই ক্লুর আত ধরিয়েই আরক্ষীয় সংসূত্র লাভ করে, লাভ করার অন্ত যেহেতু যুবক দুজন পলাই গেছিল, এজনক ধেমাজিলে গিয়ে থাকা অবস্থায় কলিয়াবরেরপরা আরক্ষীয় গ্রেপ্তার করে, আর সেই যুবকজনের ভাষ্যর ভিত্তিতে আনজন যুবকক ডিব্রুগড় টেঙাখাটেরপরা আরক্ষীয় করায়ত্ত করবলে সক্ষম হয়। আর কেদিনমান পূর্বে যে যোরহাটের এনআরএল পেট্রোল পাম্পর বিশ্বকর্মা পূজার দিনটিতে যে গুলিচালনা করে নগদ ধন লৈ গৈছিলে দুজনীয়া এটা যুবকর দলে, বর্তমানলকে আরক্ষীয়ে ধরবরা নাই যদিও আমি জানিব পাৰিছোঁ শীর্ষ আরক্ষী সূত্রেরপরা যে অতি শীঘ্রে সেই অপরাধী দলকো করায়ত্ত করবলে সক্ষম হব, কিয়নো তাত সিসিটিভি ফুটেজ নাছিলে, সেই সময় তেলডিপুত থাকা সিসিটিভি বিকল হয়ে আসে বা কারিকরি বিজুতির বাবে যিসমূহ দৃশ্য বন্দী হয়েছিল সেয়া কিন্তু রিকভার করবরা নগল, আর হয়তো সেয়া হওয়াহেন ইতিমধ্যে অপরাধী করায়ত্ত করবলে সক্ষম হলহেন। আর রশ্মিতা, যোরহাট আরক্ষী একটা ব্যবস্থা গ্রহণ করবলে গৈ আছে যে সমগ্র যোরহাট নগর অঞ্চল যে আর্বান অঞ্চল কোয়া হয় প্রায় 8-9 কিলোমিটার পরিধির একটা বিশাল অঞ্চল, সেই সমগ্র অঞ্চলটকে সিসিটিভির আওতালে আনিবর চেষ্টা অব্যাহত রাখিছে, আর যদি সেয়া হয় তেনেহলে প্রায় 1 কোটি টাকা মানের ভিতর যদি প্রকল্প গ্রহণ করা হয় তেনেহলে এনে ধরনের যিসমূহ অপরাধ সেই অপরাধসমূহ নিয়ন্ত্রণ করবরা যাব বলে যোরহাটের আরক্ষী অধীক্ষকে আমাক জানিব দিছে, কিন্তু পুনর্বার যোরহাট আরক্ষী সকলকে সতর্ক হয়ে থাকবলে কৈছে, বিশেষক ব্যাংকরপরা ধন উলিয়াই নিউতে, কিয়নো আমি দেখা পাও যে শারদীয় দুর্গোৎসবের সময়তে এনে ধরনের বহু গ্যাং আহে, বহু দল আহে বিভিন্ন প্রান্তরপরা, ব্যাংকরপরা ধন উলিয়াই অনা লোকর শার্টত বা পেন্টত কিবা দ্রব্য পেলাই দিয়ে, পেলাই দিয়ার পিছত দৃষ্টি আনফালে আকর্ষণ করলে চেষ্টা করে সেই ব্যাগ থপিয়াই লৈ যায়, ঠিক সেইদরে তিনি চারিজনীয় গোট থাকে, এজনে অনুসরণ করে ব্যাংকরপরা ধন উলিয়াই অনা ব্যক্তিজনক আর ফোন করে জনাই দিয়ে, আর সেই ব্যক্তিজনক এটা দলে অনুসরণ করে গিয়ে থাকে, আর যেতিয়াই সুবিধা পায় তেতিয়া সেই ধনসমূহ লৈ যায়। গতিকে যোরহাট আরক্ষী সকলকে আহ্বান জানাইছে যে এনে ধরনের ধনের লেনদেন করতে ব্যবসায় প্রতিষ্ঠানসমূহে হোক বা ব্যাংকরপরা ধন উলিয়াওতে হোক অতিকৈ সতর্কতা অবলম্বন করার আহ্বান জানাইছে। নিশ্চয়কৈ, ইতিমধ্যে 5,80,000 টাকা উদ্ধার করা হয়েছে 6 লাখের প্রায়, ইতিমধ্যে উল্লেখ করেছিল যে 6 লাখ টাকা আছিল ব্যাগটুত, গতিকে আন কোনো চুরিকাণ্ডের সত্যি এই দুই যুবকর নাম জড়িত হয়ে আছে নাকি বা অভিযোগ আছে নাকি বা নিজে কিবা কথা স্বীকার করেছে নাকি, যদিও বা ক্যামেরার সম্মুখে কৈছে এয়া প্রথম, কিন্তু আরক্ষীর অনুসন্ধানত কিবা নতুন তথ্য পোহরে আহিছে নাকি গৌতম? হয় নিশ্চয়, যেহেতু যুবক দুজনক কালি পিছবেলা বিয়লিলৈ গ্রেপ্তার করা হয়েছে, আর লৈ যিসমূহ ধন উদ্ধার করেছে নিশার ভাগত জেরার অন্তত সেই ধন উদ্ধার করা হয়েছে, গতিকে রশ্মিতা হয়তো জেরা করেছে, সোধপোছ করেছে আরক্ষী, আর সোধপোছর অন্তত আর তথ্য পোহরলে হওয়ার সম্ভাবনা আছে, কিন্তু এনে ধরনের যিসমূহ অপরাধী দল সেই দলসমূহের সঙ্গে যোগসূত্র থাকে, অন্যান্য দলসমূহের যোগসূত্র থাকে, গতিকে এই দুগৰাকী যুবকক যেহেতু ইতিমধ্যে আরক্ষীয়ে গ্রেপ্তার করেছে আর সোধা পোছার অন্তত আর তথ্য পোহরলে অহার পূর্ণ সম্ভাবনা আছে। ধন্যবাদ জানাইছো গৌতম, আপনি এই তথ্য জানালে। আর যোরহাটের যেহেতু 21 সেপ্টেম্বর যে স্বস্তিক ইন্ডিয়া নামের ব্যবসায়িক প্রতিষ্ঠানের থপিয়াই নিয়া হয়েছিল সেই ধন ইতিমধ্যে 5,80,000 টাকা উদ্ধার করা হয়েছে। অনিমেষ শইকীয়া আর নিতুল শইকীয়া দুগৰাকী চিলনী চোরক ইতিমধ্যে আরক্ষীয়ে গ্রেপ্তার করবলে সক্ষম হয়েছে, আর গ্রেপ্তার করা এই দুই যুবকের ইতিমধ্যে সর্বমুঠ 5,80,000 টাকা উদ্ধার করবলে সক্ষম হয়েছে যোরহাট আরক্ষীয়ে। এতিয়া আছে APDCLৰ কেলেংকাৰী খবৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী শশাংক শইকীয়াক নিলম্বন কৰা হৈছে। APDCL পৰীক্ষাৰ কেলেংকাৰীত গ্ৰেপ্তাৰ পিছতে নিলম্বন কৰা হ'ল। বিশ্ববিদ্যালয়ৰ অংশকালীন কৰ্মচাৰী শশাংক শইকীয়া তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বনৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। ব্যক্তিগত কোম্পানীৰ কৰ্মচাৰী গুৱাহাটী বিশ্ববিদ্যালয়ত কৰ্মৰত ত্ৰিদীপ শইকীয়া আৰু বেবিলন শইকীয়া তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ সংশ্লিষ্ট কোম্পানী দুটালৈ আহ্বান জনাইছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপ জ্যোতি সন্দিকৈ।
পুনৰবাৰ জনাইছো যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী শশাংক শইকীয়া নিলম্বন এ পি ডি চি এল পৰীক্ষা কেলেংকাৰীত গ্ৰেপ্তাৰ পিছতে নিলম্বন কৰা হৈছে শশাংক শইকীয়াক বিশ্ববিদ্যালয়ৰ অংশকালীন কৰ্মচাৰী শশাংক শইকীয়া তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বনৰ সিদ্ধান্ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ব্যক্তিগত কোম্পানীৰ কৰ্মচাৰী গুৱাহাটী বিশ্ববিদ্যালয়ত কৰ্মৰত ত্ৰিদীপ শইকীয়া আৰু বেবিলন শইকীয়াকো তেওঁলোকৰ বিৰুদ্ধেও ব্যৱস্থা ল'বলৈ সংশ্লিষ্ট কোম্পানী দুটালৈ আহ্বান জনাইছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈয়ে। গোটেই বস্তুটো চি এম ভিজিলেন্সে যথেষ্ট ভালকৈ তেখেতসকলে কৰিব। গতিকে আমাৰ তদন্ত কমিটিটোতো আমাৰ যিহেতু আমাৰ লগত এমপ্লয়েড এজন মানুহে ডাইৰেক্ট আছে, আমি তেওঁক টাৰ্মিনেট কৰি দিছোঁ, তেওঁ চাকৰিৰ পৰা আমি খেদাই দিছোঁ। ছাৰ্ভিচ প্ৰভাইডাৰ আছে দিল্লীৰ পৰা, আই টি আই নামৰ কোম্পানী, ত্ৰিদীপ শৰ্মা আই টি আই কোম্পানীহে, তেওঁ যদিও গুৱাহাটী ইউনিভাৰ্চিটি কেম্পাছৰ ভিতৰত কাম কৰে, গতিকে তেওঁ আই বি এম এছৰ মানে আই টি আইৰ এমপ্লয়ি। গতিকে আমি তেওঁলোকক আই টি আই কোম্পানীক ইমিডিয়েটলি নিৰ্দেশ দিছোঁ যাতে তেওঁক ত্ৰিদীপ শৰ্মাক তেওঁলোকে বহিষ্কাৰ কৰে চাকৰিৰ পৰা আৰু তাৰ বদলি আমাক এজন বেলেগ মানুহ সোনকালে যাতে দিয়ে টেকনিচিয়ান। কিন্তু এ পি ডি চিলৰ পৰীক্ষাটোতো আজি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী মহোদয়ে যে এইটো পৰীক্ষা নতুনকৈ পতা হ'ব, গতিকে সেইটো ক্ষেত্ৰত আমি একো কমেণ্ট দিব নোৱাৰোঁ। গতিকে এইটো পৰীক্ষাৰ যিহেতু নহয় আৰু এইখিনি প্ৰচেছ নহয় তাৰমানে। ফালে মোষ্ট ৱান্টেড প্ৰবঞ্চক মৃদুপৱন নেওগৰ চালক আৰু ব্যক্তিগত নিৰাপত্তাৰক্ষীক নগাঁও সদৰ থানাত জেৰা অব্যাহত আছে। গুৱাহাটীৰ পৰা নগাঁও আৰক্ষী আটক কৰি সোধাপোছাৰ বাবে আনিছে দুয়োজনকে। আৰক্ষীয়ে জব্দ কৰিছে এটা .32 পিষ্টল, 20 গুলী, এটা লেপটপ, আই পি এছ আৰু এ পি এছৰ বেগম আৰু বিদেশী নোট, দুখন বিলাসী বাহন আৰু বহু আপত্তিজনক নথি পত্ৰ। নগাঁও আৰক্ষীয়ে জেৰা বৰ্তমানেও অব্যাহত ৰাখিছে দুয়োগৰাকীকে। ইতিমধ্যে আমি জনাইছো যে মোষ্ট ৱান্টেড প্ৰবঞ্চক যিগৰাকীৰ বিৰুদ্ধে 30,00,000 টকা প্ৰবঞ্চনা কৰাৰ অভিযোগ উত্থাপন হৈছে মৃদুপৱন নেওগৰ চালক আৰু ব্যক্তিগত নিৰাপত্তা আৰক্ষীক ইতিমধ্যে নগাঁও সদৰ থানাত জেৰা অব্যাহত ৰখা হৈছে। গুৱাহাটীৰ পৰা নগাঁও আৰক্ষী আটক কৰিছে সোধাপোছাৰ বাবে দুয়োকে, যিহেতু নগাঁৱৰ এটি কোম্পানীয়ে মৃদুপৱন নেওগৰ বিৰুদ্ধে আনিছিল এই অভিযোগ। আৰু তাৰ পিছতে আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে এটা .32 পিষ্টল, 20 গুলী, এটা লেপটপ, আই পি এছ আৰু এ পি এছৰ বেগম, বিদেশী নোট, দুখন বিলাসী বাহন আৰু বহুত আপত্তিজনক নথি পত্ৰ। মোষ্ট ৱান্টেড মৃদুপৱন নেওগ, মৃদুপৱন নেওগক বিচাৰি মহানগৰীত আৰক্ষীৰ অভিযান। কাহিলিপাৰা কৃষ্ণা ইলাইট এপাৰ্টমেণ্টত নিশা চলিল আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানত ফালিল হৈছে কুখ্যাত প্ৰবঞ্চকটোৰ প্ৰতাৰণাৰ দলিল। মোষ্ট ৱান্টেড মৃদুপৱন নেওগক বিচাৰি মহানগৰীত আৰক্ষীৰ অভিযান। কাহিলিপাৰাত কৃষ্ণা এলাইট এপাৰ্টমেণ্টত নিশা অভিযান আৰক্ষীৰ। অভিযানত ফাটিল আৰক্ষীৰ মোষ্ট ৱান্টেড প্ৰবঞ্চকৰ প্ৰতাৰণাৰ দলিল। তেখেতলোকে কোৱা মতে নে অলৰেডি খিৰিকীৰ দৰ্জা খিৰিকী এনেকৈ পলাই গ'ল, ব্লেংক অফ অফ ইণ্ডিয়া এই লিখা লেটাৰ পেড পাইছোঁ, ভিজিটিং কাৰ্ড পাইছোঁ আৰু এনেকুৱা ষ্টাম্প পেড পাইছোঁ, তে পলাইছেগৈ। পলোৱা মানে কি, কিটচেনৰ খিৰিকীয়েদি ঝাপ মাৰি বাহিৰেদি পলাই গ'ল। ভালদৰে মন কৰক এই লোকজনক, নাম মৃদুপৱন নেওগ, হাতে ভৰিয়ে ডিঙিয়ে সোণৰ আ অলংকাৰেৰে ভৰা এই মৃদুপৱন নেওগৰ। এই মৃদুপৱন নেওগৰ বিৰুদ্ধে আহিছে বিলাসী বাহন বেচাৰ নামত চাঞ্চল্যকৰ প্ৰবঞ্চনাৰ অভিযোগ। নগাঁৱৰ ৰহমান বোলা মানুহ এজনক নেহা কাৰ বজাৰৰ গাড়ী, মানুহ এজনক মানে এখন গাড়ী, তেখেত যিখন ফৰ্চুনাৰ ইউজ কৰি আছে, ফৰ্চুনাৰ যিখন ইউজ কৰি আছে 31,00,000 দিম বুলি তেখেতে মানে অলৰেডি টকা লৈ ল'লে, লৈ আজি দুমাহ তেখেতক আজি দিম কালি দিম বুলি প্ৰতাৰণা কৰি আছে। নগাঁও নেহা কাৰ বাজাৰৰ স্বত্বাধিকাৰী নিয়ামুল হুছেইনৰ ওচৰত এই মৃদুপৱন নেওগে নিজৰ টয়োটা ফৰ্চুনাৰ বিলাসী বাহনখন বিক্ৰী কৰিছিল আৰু এই বিক্ৰীৰ বাবদ মৃদুপৱনে সংগ্ৰহ কৰিছিল 30,00,000 টকা। কিন্তু ধন লৈও নিজৰ বাহনখন চমজাই দিয়া নাছিল নেহা কাৰ বাজাৰৰ স্বত্বাধিকাৰীৰ হাতত। চৰকাৰী কামত বাহনখন ব্যৱহাৰ হৈ থকাৰ অজুহাতত বাৰে বাৰে পাভলতি মাৰি আছিল এইজন অভিযুক্ত প্ৰবঞ্চক মৃদুপৱন নেওগে, যাৰ বাবে আৰক্ষীৰ ওচৰ চাপিল নেহা কাৰবাজাৰৰ স্বত্বাধিকাৰী। পইচা দিয়াৰ পিছত তেওঁলোকৰ ট্ৰাঞ্চফাৰ নকৰিব মই দিব নোৱাৰোঁ, যিহেতু এইটো গভৰ্ণমেণ্টৰ কামত ইউজ হয়, এখন পাৰ্চেল গাড়ী হয় কিন্তু মোৰ গভৰ্ণমেণ্টৰ কামতহে ইউজ হয়, মই দিব নোৱাৰোঁ।
তেওঁ 8 তাৰিখে মই তেওঁক যোগাযোগ কৰিলোঁ যে 8 তাৰিখে মোক দিব নোৱাৰে, দিল্লী গুচি গ'লে তেওঁৰ প্ৰব্লেম আছে। তাৰপিছৰ পৰা কণ্টিনিউতে কিবা নাই কিবা অসুবিধা দেখাই পেলাই মোক ঘূৰাই থাকিলোঁ, আজি দিম কালি দিম ৰৈ দিম তেনেকৈ কৰিছোঁ। কিন্তু মোক হোটেল 12টা ডেট দিলে, আজি ল'ব আমি মোটামুটি 10 দিনৰ পৰা তেওঁ আমি ফোকাছ কৰি আছোঁ। তেওঁ কোনো চিনি নাপায়, তেওঁ মোক জনাইছিলে যে তেওঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ডাঙৰ অফিচাৰ, তেওঁ দিল্লীত তেওঁৰ অফিচ আছে। এই অভিযোগৰ পিছতেই শুকুৰবাৰে নিশা মৃদুপৱনৰ কৃষ্ণা এলাই ডিপাৰ্টমেণ্টত চলাই অভিযান। অভিযানৰ সময়ত প্ৰবঞ্চক মৃদুপৱনৰ গৃহত উদ্ধাৰ হয় বহু বিস্ফোৰক নথি পত্ৰ। ওলাল চৰকাৰী মোহৰৰ প্ৰতীক অশোক স্তম্ভ থকা বেনাৰ, ৰচিদ বুক, ভিজিটিং কাৰ্ড, জব্দ হল বৃহৎ পৰিমাণৰ আ অলংকাৰসহ বহু বৈদেশিক টকা। তেখেতৰ লগত মানে এটা আৰ্মছ পোৱা গৈছে 0.32 আৰু মানে 20 ৰাউণ্ড এমুনেশ্যন, আৰু তেখেতৰ যিখন মানে আপোনাৰ লাইচেঞ্চ দেখাইছে, লাইচেঞ্চখনৰ ওপৰত আমাৰ ডাউট আছে। মানে হাতে লিখা হিন্দীত লিখা আছে, আৰু তেখেতে কৈছে ইউপি পাৰ্ট দিছে, আমাৰ ডাউট আছে। সেইটো কাৰণে আমি ইনকোৱাৰী কৰি কিনে এইটো হেৰি কৰা নাই, আমি জব্দ কৰিছোঁ। বিভিন্নজনৰ আগত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ উচ্চস্তৰীয় বিষয়া বুলি দাবী তুলি প্ৰবঞ্চনা চলাই আহিছিল এইজন মৃদুপৱন নেওগে। কিন্তু আৰক্ষীৰ অভিযানৰ পিছতেই পলায়ন কৰে অভিযুক্ত মৃদুপৱনে। আৰক্ষীয়ে মৃদুপৱনৰ 2খন বাহন জব্দ কৰাৰ লগতে আটক কৰিছে তেওঁৰ চালক তথা ব্যক্তিগত দেহৰক্ষী। পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পৰম্পৰাগত পানীয় ভৌগোলিক সূচাংক লাভ কৰিবলৈ সক্ষম হৈছে। অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকলৰ 3-4 বছৰীয়া গৱেষণাৰ অন্তত ডিমাচা জনগোষ্ঠীৰ পানীয় জুডিমাই জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন চমুকৈ GI টেগ লাভ কৰাৰ পিছত এই পানীয় বাণিজ্যিক প্ৰসাৰতা লাভ কৰাটো নিশ্চিত হৈ পৰিছে। GI টেগ লাভ কৰা জুডিমা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পৰম্পৰাগত পানীয়। GI টেগ লাভ কৰাৰ পিছত এই পানীয়বিধৰ বাণিজ্যিক প্ৰসাৰতাৰ লগতে এই বিশেষ পানীয়বিধ যে অসমৰেই হয় সেই স্বীকৃতি সুৰক্ষিত হৈ ৰ'ব। অৰ্থাৎ এই পানীয়বিধ ভৱিষ্যতে আন কোনো ঠাইৰ লোকে নিজৰ বুলি দাবী কৰিব নোৱাৰিব। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অসম কৃষি বিশ্ববিদ্যালয়ৰ উদ্যোগত অসমৰ জহা চাউল, চকুৱা চাউল আৰু কাজি নেমুৱে ভৌগোলিক অসম কৃষি বিশ্ববিদ্যালয়ৰ পৰা জনাবলৈ পাই অতি সুখী হৈছোঁ যে আমি প্ৰমোট কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পানীয় পৰম্পৰাগত পানীয় আমাৰ ভৌগোলিক সূচাংক পাবলৈ সক্ষম হৈছে। আৰু এইটো আমি যোৱা 3-4 বছৰ ধৰি আমি গৱেষণা কৰি আছিলোঁ। এইটো হ'ল অসমৰ ডিমা হাছাও জিলাৰ, কাৰ্বি আংলঙতো আছে অলপ চলপ, সেই অঞ্চলৰ স্থানীয় যিটো পাৰম্পৰিক পানীয় জুডিমা বুলি যিটো আমি জানো, আমি জনপ্ৰিয় হৈছে ইতিমধ্যে, তাৰ আমি ভৌগোলিক সূচাংকটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনটো আমি GI ৰেজিষ্ট্ৰি অফিচৰ পৰা আমাক পোৱা বুলি জনাইছে। আৰু ইতিমধ্যে যোৱা পৰহি আমাৰ তেখেতসকলৰ ৱেবছাইটত এইটো আপলোড কৰিছে, এপ্লিকেশ্যন নাম্বাৰ 643। এই ক্ষেত্ৰত আমি এইটোৱে গৌৰৱৰ কথা যে উত্তৰ পূৰ্বাঞ্চলৰ এতিয়ালৈকে কোনো ধৰণৰ এনেকুৱা পৰম্পৰাগত পনীয় ভৌগোলিক সূচাংক পোৱা নাছিলে, সেইটোৱে সুখৰ খবৰ আমাৰ কাৰণে। সমাগত শাৰদীয় দুৰ্গোৎসৱ, ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গহপুৰতো চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি। দিন ৰাতি একাকাৰ কৰি মৃন্ময় শিল্পীয়ে ব্যস্ত হৈ পৰিছে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণত। চৰকাৰী SOP অনুসৰি এইবাৰ অনুষ্ঠিত হ'ব দুৰ্গোৎসৱ পূৰ্বৰ দৰে বহু উচ্চতাৰ দুৰ্গা প্ৰতিমা নিৰ্মাণৰ বিপৰীতে সৰুকৈ কম উচ্চতাৰ দুৰ্গা দেৱীৰ প্ৰতিমা নিৰ্মাণত গুৰুত্ব দিছে মৃৎশিল্পীসকলে। তাৰ সমান্তৰালকৈ গহপুৰ মেইল বজাৰৰ টিংকু শিল্পালয়ত পূৰ্বতকৈ প্ৰতিমাৰ মূল্যসমূহ যথেষ্ট কম দামত পূজা কমিটিসমূহ যোগান ধৰিবলৈ চেষ্টা কৰা হৈছে। হয়, দুৰ্গোৎসৱ সমাগত আৰু দুৰ্গোৎসৱক লৈ এতিয়া গহপুৰ মহকুমাৰ শিল্পালয়সকলৰ মৃৎশিল্পীসকলৰ ব্যস্ততা বাঢ়িছে। সৰুৰ পৰা ডাঙৰলৈকে মা দুৰ্গাৰ প্ৰতিমা তেওঁলোকে নিৰ্মাণ কৰাত এইকেইদিন দিনে নিশাই ব্যস্ত হৈ পৰিছে। মই উপস্থিত আছোঁ গহপুৰৰ মেল বজাৰ শিল্পালয়ত আৰু মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ। এনেদৰে যিহেতু দুৰ্গোৎসৱলৈ আৰু মাজত এটা পষেক বাকী মাথোঁ, তেনে সময়ত এতিয়া ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ, আমি কথা পাতিম। কওকচোন দাদা, এইবাৰ দুৰ্গোৎসৱ যিহেতু ক'ভিড প্ৰট'কলৰ মাজত অনুষ্ঠিত কৰিবলগীয়া হ'ব আপোনালোক পূজা কমিটিসকলে, আপোনালোকে কেনেকুৱা অৰ্ডাৰ লাভ কৰিছেনে বা কিমান দেৱী প্ৰতিমা নিৰ্মাণ কৰিছে? এইবাৰ প্ৰতিমা খুব কমকৈ নিৰ্মাণ কৰিছোঁ, কাৰণ SOPটো বহুত দেৰিকৈ আহিলে আৰু ধৰি লওক মানে যিখিনি প্ৰতিমা নিৰ্মাণ কৰিছোঁ 10খনমান কৰিছোঁ, কেইখনমান অৰ্ডাৰ হৈছে আৰু বাকীখিনি আশাবাদী আৰু অৰ্ডাৰ হ'ব পাৰে, তাক লৈ পেলাই অলপ ঠিকেই আছে বাৰু এতিয়া।
আৰু যিখিনি হ'ব লাগিছিলে সেইটো এছ অ' পিটো হয়তো যদি আমাক আগত দিলে হয় তেতিয়াহ'লে আমি বেছিকৈ প্ৰতিমা নিৰ্মাণ কৰিব পাৰিলোহেঁতেন। কিন্তু এতিয়া ধৰি লওক যদি কাষ্টমাৰ আহে, কাষ্টমাৰ আহিলেও মানে প্ৰতিমাখিনি আমি দিব নোৱাৰিম। খুব কম সংখ্যক প্ৰতিমা বনাইছোঁ আৰু সেইখিনিৰে আমি আমাৰ পৰিয়াল পোহপাল দিব লাগিব। এইকেইদিন দিনে নিশাই ব্যস্ত হ'বলগীয়া হৈছে নেকি, যিহেতু হাতত সময় কম পালে? হাতত সময় মানে একেবাৰে নাপালোঁ আৰু, সেইকাৰণে মানে দিনে নিশাই ৰাতি আপোনাৰ তিনিটালৈকে কাম কৰিবলগীয়া হৈছে, মানুহ বেছিকৈ লগাবলগীয়া হৈছে আৰু মানে তেনেকৈ মানে কামখিনি চলি আছে আৰু। এতিয়া বাহিৰা মানুহ এতিয়া আনিব নোৱাৰা হৈছে। কিমান ওখ প্ৰতিমা এবাৰ সাজিছে, কেইফুট উচ্চতাৰ প্ৰতিমা? মানে ধৰি লওক আমাৰ সৰুকৈ সাজিব দিছে, যেনেকৈ মানে এতিয়া মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে মানে প্ৰতিমাখিনি অলপ লঘু হ'ব লাগে, চাপৰ হ'ব লাগে, সৰু হ'ব লাগে, মানে খুব কম সংখ্যক মানুহে যাতে লৈ যাব পাৰে। মূল্য কেনেদৰে নিৰ্ধাৰণ কৰিছে প্ৰতিমাসমূহ? মূল্যসমূহ মানে আগৰ যোনটো প্ৰতিমা আমাৰ 20,000 টকা হ'ব লাগিছিলে, সেই প্ৰতিমাখিনি আপোনাৰ 20,000 টকা নহয়, যেনিবা 14,000-15,000 তেনেকৈ মানে। সকলোৱে এইবাৰ অৱস্থা ভাল নহয় অৰ্থনৈতিকভাৱে, সকলো জোৰোলা? অৰ্থনৈতিকভাৱেতো চবৰ অৱস্থা একেখিনিয়ে হৈ গৈছে, কাৰণ চান্দা দিয়া মানুহটো মানে খুব কমি গৈছে আৰু চবেই নিজে নিজৰ পকেটৰ পইচা খৰচা কৰিয়ে মানে ধৰি লওক পূজাখিনি পাতিছে কমিটি। নিশ্চয় নিশ্চয়, এনেদৰে আচলতে গহপুৰৰ প্ৰতিখন শিল্পালয়ৰ মৃৎশিল্পীসকল এইকেইদিন খুবেই ব্যস্ত হৈ পৰিছে। তেখেতসকলে উল্লেখ কৰিছে যে তেওঁলোকে সময় হাতত কম পালে, সেইবাবে বৰ বিশেষ প্ৰতিমা নিৰ্মাণ কৰিব পৰা নাই তেওঁলোকে, যা আৰু কেইখনমান নিৰ্মাণ কৰিছে আৰু ইতিমধ্যে অৰ্ডাৰো লাভ কৰিবলৈ সক্ষম হৈছে। আৰু যোৱা বৰ্ষতো যিহেতু তেওঁলোকে এপইচাও উপাৰ্জন কৰিবলৈ সক্ষম নহ'ল, আৰু এইবাৰ মনত আশা আৰু মুখত হাঁহি লৈ এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে গহপুৰ মহকুমাৰ। উভতি আহিছোঁ বাতৰিৰ মাজলৈ। গৰুখুঁটিৰ উচ্ছেদক লৈ পুনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। যিমানে প্ৰতিবাদী কাৰ্যসূচী ল'ব সিমানেই এটা কথা বুজি পাব যে এইবিলাক ৰাজনৈতিক দল খিলঞ্জীয়া লোকৰ লগত এই ৰাজনৈতিক দলবিলাক নাই, এই ৰাজনৈতিক দলবিলাক অসমীয়া জাতিসত্তাৰ লগত নাই, এই ৰাজনৈতিক দলবিলাক আমাৰ মানুহখিনিৰ লগত নাই। গতিকে তেওঁলোকে তেওঁলোকৰ ৰাস্তাত যাওক, আমি আমাৰ ৰাস্তাত যাওঁ। যিসকল সঁচাকৈয়ে দুখীয়া লেণ্ডলেছ মানুহ আছে, মই ইতিমধ্যে কৈ থৈছোঁ যে লেণ্ড পলিচি মতে তেওঁলোকক আমি মাটি দিম, যদিহে তেওঁলোকৰ ঘৰৰ তেওঁলোকৰ মাটি বাগবৰ চেঙা বা দলগাঁৱত নাই। এইখিনি কোৱাৰ পিছত হুলস্থুল কৰাৰ কি প্ৰয়োজনীয়তা আছে? জুডিচিয়েল প্ৰুফ দিয়া হ'ল, CID ইনকোয়ারি দিয়া হল, লগত আমি ল্যান্ডলেস মানুষখিনিক মাটি দিম বলেও কলো, কিন্তু তেওঁলোকৰ অলরেডি সৰ্থেবাড়ি বাগবৰ চেঙাত মাটি আছেই, ইয়াত কিয় আহিছিল? কংগ্রেসে যদি কারোবাক সঁচাকৈ ভাবে যে মানুষখিনিক এভিকশন কৰিব নালাগে, তেওঁলোকে আইন আদালতৰ ওচৰত যাব লাগিছিল। আজি যদি গৰুখুঁটিৰ মানুষখিনিক তেওঁলোকে ভাবে যে এইখিনি মানুহক এভিকশন কৰিব নালাগে, কংগ্রেসে আইনৰ ওচৰত কিয় নগল, কংগ্রেসে আদালতৰ ওচৰত কিয় নগল, AIDF আদালতৰ ওচৰত কিয় নগ'ল? আমিতো একদম আজিতো 4 মাহৰ পৰা কৈ আছোঁ এইটো কথা। তাৰমানে এওঁলোকে উচতনি দি পেলাই এই গোটেই মানুহখিনিক বেয়া কৰাৰ মূল গুৰিৰ আঁৰত এই দলবিলাকে আছে, নহ'লে তেওঁলোকে আজি 4 মাহত হাইকোৰ্টতো যাব পাৰিলেহেঁতেন। আৰু ময়ো হাইকোৰ্টত ক'লোহেঁতেন যে হয় আমি দুখীয়া মানুহখিনিক মাতি দিম, মই আমচুক মাতি আনিছোঁ, DC-ৰ লগত বহুৱাই দিছোঁ, কংগ্ৰেছৰ বসন্ত দাসৰ পৰা আৰম্ভ কৰি নুৰুল হুদাৰ পৰা গোটেইবোৰ মোৰ ওচৰত আহিছিলে, বুজাই দিছোঁ। মোক কৈছে এইটো আপুনি ভাল সিদ্ধান্ত লৈছে, সকলোকে মাতি দিম বুলি কৈছে। তাৰপিছত কিয় এইবিলাক কৰিব লাগে? ইণ্টাৰনেশ্যনেল কাৰণত এইটো মই দেখিছোঁ যে পাকিস্তানৰ সংবাদ মাধ্যমবিলাক, PFI এইবিলাকে কৈছে এওঁলোকে বস্তুটো সাম্প্ৰদায়িক কৰি দিলে। এইটো একচুৱেলি লেণ্ড এভিকশ্যনে, বাংলাদেশী এভিকশ্যনটো নহয়। বাংলাদেশী এভিকশ্যন হ'লেতো আমি এটা গাড়ী ধুই পাৰ কৰাই থৈ আহিলোহেঁতেন। এটা লেণ্ড এভিকশ্যন ভাৰতৰ বিভিন্ন জেগাত ডেইলি এভিকশ্যন চলি থাকে, মহাৰাষ্ট্ৰত চলিছে এভিকশ্যন, ইজ এ গভৰ্ণমেণ্ট মাটিত কোনোবা সোমালে এভিকশ্যন হৈ থাকে। অসমৰ এভিকশ্যনটোৰ কথা তেওঁলোকে কিয় আন্তৰ্জাতিকৰণ কৰিলে, কিয় সাম্প্ৰদায়িকতা ৰহণ দি আছে? গোৱা ৰাজ্যখন যিমান ডাঙৰ, তাতকৈ বেছি মাটি অসমৰ আণ্ডাৰ এনক্ৰোচমেণ্ট আছে। এতিয়া গভৰ্ণমেণ্ট কলেজ এখন বনাব খুজিলে মাটি বিচাৰি নাপাব। এতিয়া ৰাহুল গান্ধীহঁতৰ ধাৰণাটো হ'ল যে তেওঁলোকে যেনেকৈ 1962ত অসমক বিদায় দি দিছিল, এতিয়া তেওঁলোকে অসমীয়াক বিদায় দি দিলে। ঠিক আছে, টুইটে কৰিব খোজা, অলপ অসমীয়া মানুহৰ কথা বাৰ্তাটো শুন ভাই। কোনোবা জেগাত ৰাহুল গান্ধীৰ নিজৰ ইমান মাটি আছে নেকি, 77,000 বিঘা? এনেকৈ এইটো দুখীয়া হ'ল নেকি যদি ইমান মাটি ল'ব পাৰে? হয় কংগ্ৰেছে অসমীয়া মানুহৰ কথা বুজিব খোজা নাই, নহ'লে তেওঁলোকে অসমীয়াক বিদায় দিছে। ঠিক আছে, ইহঁততো মাইনৰিটি হ'ব, গৈয়ে আছে, 10 বছৰহে কথা, 10 বছৰৰ পিছতে অসমীয়া মানুহৰ ভোটৰ কোনো ভেলুৱেই নাই। ঠিক আছে, আমি 10 বছৰ ৰখি ল'ম,
আৰু আমি 10 বছৰ আমাক চৰকাৰ নালাগে, এইকেইটা দিনতে অসমীয়া মাইনৰিটি হৈ যাব। যদি সেইটো ভাবি লৈছে উপায়টো নাই আৰু কি কৰিব। এইখন চৰকাৰে 5 বছৰত যি কৰিব লাগে কৰিব। যিখিনি সময় ভগৱানে মোক দিছে, অসমৰ ৰাইজে দিছে, তাৰ উচিত ব্যৱহাৰ হ'ব। কিমান মানুহ আছে কোনো তেওঁলোকৰ ধাৰণাই নাই, কাৰণ দলগাঁৱৰ পৰা আহিছে, বাগবৰৰ পৰা আহিছে, মই বৰপেটাৰ 3জন MLA ইনান মোৰ লগত ডেলিগেশ্যনত আহিছে। মই বোলো দাদা এইবিলাকতো আপোনালোকৰ মানুহ, যদি লেণ্ডলেছ হয় আপোনাৰ গাঁৱতে মই মাটি চাই দিওঁ, বৰপেটাৰ ডিষ্ট্ৰিক্ট কৈ দিওঁ, তেওঁলোকে মুখেদি নামাতে। আজিকালি অকল মাটি দখল কৰাই চলি থকা নাই, মানুহ ৰপ্তানি কৰাৰো এটা নতুন কাম চলি আছে। কোনে কৰিছে? এই কংগ্ৰেছৰ মানুহবিলাকে কৰিব, যোনে অসমীয়াক দুৰ্বল কৰিব খুজিছে, ভাৰতক দুৰ্বল কৰিব খুজিছে, এইবিলাকে মানুহ এটাৰ পিছত এটা সমষ্টিলৈ মানুহ ৰপ্তানি কৰি দিয়ে। এতিয়া বৰচলা সমষ্টিটো তেওঁলোকে টাৰ্গেট কৰি লৈছে, দিনে ৰাতিয়ে মানুহ বৰচলাত বহু। আপোনালোকে বৰচলাত গৈ খবৰ ল'ব, বৰচলাত যিমান মানুহে এতিয়া লেণ্ড এনক্ৰোচ কৰিছে কোনো বৰচলাৰ মানুহ নহয়, চব ঢিং আৰু ৰূপহীৰ মানুহ। মই না নুৰুল হুদা মোৰ ওচৰত আছিলে, মই ডাইৰেক্ট ক'লোঁ যে নুৰুল এইবিলাকতো তোমাৰ সমষ্টিৰ মানুহ, তোমাৰ তাতে মাটি চাই দিওঁ, মুখেদি নামাত। নদীটোৰ পৰা ইফাল সিফাল কাৰণে এতিয়া গোটেই ঢিং আৰু ৰূপহীৰ পৰা মানুহবিলাক বৰচলা সমষ্টিলৈ দিনে ৰাতি আহি আছে, আৰু গুপ্তেশ্বৰ মন্দিৰৰ কাষৰ গোটেই এৰিয়াবিলাকক তেওঁলোকে দখল কৰি আছে। আগতে কোনো মুখ্যমন্ত্ৰী এইবোৰ কথা ক'ব বেয়া পাইছিল, কিন্তু এতিয়া মই যদি নকওঁ আৰু শেষ, আৰু চব বৰচলাত আহি আছে, ধাম ধুম দুটা সমষ্টিত এতিয়া টাৰ্গেট কৰি আহি আছে, চিপাজাৰ আৰু বৰচলা। পূৰাই 3000 মানুহৰ মাটি নাম লওক, হয় দলগাঁৱৰ মানুহ, নহ'লে মঙলদৈৰ মানুহ, নহ'লে বাগবৰৰ মানুহ, নহ'লে সৰু খেত্ৰীৰ মানুহ, চব চিপাজাৰত দিনে ৰাতি আহি আছে। বহুত ডাঙৰ ডিজাইন হয়, বহুত ডাঙৰ পৰিকল্পনা। আৰু বৰচলাত চাওক, মই উইথ ডকুমেণ্টছ কৈছোঁ, আপোনালোকে ইনকোৱাৰী কৰক, মই উইথ অথৰিটি কৈছোঁ, এনক্ৰোচমেণ্ট চলি আছে চিপাজাৰ আৰু এনক্ৰোচমেণ্ট চলি আছে বৰচলা, এই দুইটা জেগাত, যাতে এই দুইটা সমষ্টিতে আমি যাওঁ। সিহঁতে প্ৰত্যেক 5 বছৰৰ মূৰত এটা ডিজাইন কৰি লয় যে এই দুটা খতম কৰি। খবৰ দিজাম, গুড মৰ্ণিং, এদিনৰ সময় হৈছে আনএটি বিৰতিৰ।